উপৰিও বিভিন্ন ধৰণৰ অসুখ হ'ল মোৰ পাইলছৰ মানে অপাৰেশ্যন কৰিবলগীয়া পৰিস্থিতি কাণৰ বিষৰ কোবত থাকিব নোৱাৰা হ'লোঁ চকুৱেৰে নেদেখাৰ নিচিনা হৈ গ'লোঁ স্কিন ডিজিজ সাংঘাতিক ধৰণে বৃদ্ধি পালে পেটৰ বিষ হ'ল এনেকুৱা ধৰণৰ বিভিন্ন ৰোগৰ কাৰণে মোক ৰাখিলে আৰু মইতো কোৱা নাই কাকো কাৰোবাক ক'ৰবাত এপ্লিকেশ্যন আছে নেকি বা ক'ৰবাত আবেদন দিছোঁ নেকি যে অখিল গগৈ কি কয় আপোনাৰ এইটো কেবিনত ৰাখিব লাগে কেবিনত মই পৰৱৰ্তী সময়তো MLA হৈছোঁ MLA এজনক কেবিন দিবই লাগে আৰু গতিকে কেবিনত মোক মেডিকেলে ৰাখিছে গতিকে যদি মই নিজে থাকিলোহেঁতেন কেবিনততো মই পইচা দিবলগীয়া হ'লহেঁতেন মই যিহেতু থকা নাই মেডিকেল বোৰ্ডে ৰাখিছে সেই দায়িত্ব চৰকাৰৰ আৰু এতিয়া যিমানেই হাল্লা হুলস্থুল নকৰক লাগিলে এটা কথা খাটাং যে মোৰ অসুখ হোৱাৰ কথাটো লুকুৱাবলৈ চৰকাৰে চেষ্টা কৰিলোঁ আৰু চৰকাৰ তেওঁলোকৰ ন তেওঁ মোক খেদি নিদিলে কেলে তেওঁলোকে খেদি দিব লাগিছিলে যদি মই মিছাকৈ যদি এনেকুৱা ফিটিং ফাটাং দি কিবা কৰিছোঁ খেদি দিব লাগিছিলে মই যদি সঁচাকৈ তেনেকুৱা কিবা বেয়া কাম কৰিছোঁ তেতিয়াহ'লে দৰকাৰ হ'লে আকৌ এবাৰ গ্ৰেপ্তাৰ কৰিব লাগিছিলে সেইটো নকৰি তেওঁলোকে সেই কাম কৰিব নোৱাৰে কাৰণ মেডিকেলি মই ফিট মানুহ নাছিলোঁ গতিকে মই আশা কৰোঁ এফালেদি মুখ্যমন্ত্ৰী আকৌ কয় যে মই বোলে মেণ্টেল ৰোগী আৰু আনফালেদি কয় আকৌ যে মোৰ বেমাৰ নাই মই ফিটিং কৰিহে হস্পিটেলত আছোঁ তেতিয়াহ'লে কাৰ কথা মানিম এতিয়া মুখ্যমন্ত্ৰীৰ কথা নে পীযুষ হাজৰিকাৰ কথা গতিকে এনেকুৱা ধৰণৰ প্ৰশ্নবিলাকৰ মই ভাবোঁ কোনো মূল্য নাই আৰু পীযুষ হাজৰিকাৰ কথাত মই এনেও কেতিয়াও মূল্য নিদিওঁ কিন্তু যিহেতু আপুনি সুধিছে আৰু ৰাইজে হয়তো এই প্ৰশ্নটোৰ উত্তৰ নিদিলে ভাবিব যে কিয়নো আঁতৰি গৈছে তাৰ কাৰণে মই উত্তৰখিনি দিলোঁ তেওঁ আৰু এটা কথা কৈছে তেওঁ যিহেতু মন্ত্ৰী সেইকাৰণে আমি তেওঁৰ কথাকেইটা আপোনাক সুধিছোঁ তেওঁ কৈছে যে টিভিত নুলিয়ালে সাংবাদিকে তেওঁ গালি পাৰে আৰু তেওঁ কি অসমৰ শ্বাহৰুখ খান অমিতাভ বচ্চন নেকি এইটো হয়তো তেওঁক আপোনাক কৌশলগতভাৱে তেওঁৰ লেভেলটো চাওক তেওঁৰ লেভেলটো চাওক যে এজন সমাজকৰ্মী এজন গণ আন্দোলনৰ কৰ্মী আৰু এজন বিধায়ক ছিৰিয়াছ এজন বিধায়ক তেওঁক তুলনা কৰিছে কাৰ লগত চিনেমা এক্টৰৰ লগত তেওঁ ওকাতটো চাওক তেওঁৰ ধাৰণাটো চাওক তেওঁৰ মানসিকতা বা সংস্কৃতিটো চাওক যে তেওঁ কাৰ লগত কাক তুলনা কৰিব লাগে সেই কথাটোও নাজানে